ফলে সেউজীয়া আৰু সেউজীয়া নমস্কাৰ আজি আমি দি আছো শিৱসাগৰৰ পৰা নাহৰকটীয়া টিপামলৈ প্ৰায় 100 কিলোমিটাৰ আজি ফাইনেলি উপস্থিত হ'লোহি আহোমৰ প্ৰথম অস্থায়ী ৰাজধানী টিপাম আহক তাৰ পৰিৱেশটো দেখুৱাই যাম আপোনালোকক দেখিছেনে তোমাৰ সুন্দৰ ঠাই চাৰিওফালে সেউজীয়া পাম সৌন্দৰ্যটো চাৰিওফালে দেখিছে ধুনীয়াকৈ ওলাইছে টিপামৰ দাঁতি কাষতে লাগি আছে গুৰিদিহিং নদীখন চক কিমান সুন্দৰকৈ ওলাইছে কিমান ধুনীয়া চক সুন্দৰকৈ ওলাইছে গুৰিদিহিং নদীখন একেবাৰে দাঁতি কাষতে আছে আমি বৰ্তমান গৈ আছোঁ টিপাম দেওহাল থানলৈ চক কিমান ধুনীয়া সুন্দৰ পৰিৱেশ চাওক কিমান ধুনীয়া সুন্দৰ পৰিৱেশ আপোনালোকে যোনে যোনে অহা নাই আজিলৈকে আহিব ইয়াত অৱশেষত আহি উপস্থিত হ'লোহি টিপাম দেওহাল থানখন আহক দেওহাল থানখন দেখুৱাই দিওঁ আপোনালোক এয়াই হৈছে টিপাম দেওহাল থান লিখা আছে চক ৰাজধানী টিপাম কেপিটেল টিপাম চক ধুনীয়াকৈ লিখা আছে দেখিছে কিমান মনোমোহা দৃশ্য চক এয়া হৈছে টিপাম দেওহাল থান কেনেকুৱা লাগিলে আপোনাক পৰিৱেশটো বহুত ভাল লাগিছে আহি আপোনাৰ মনটো মুকলি লাগিছে আজি বতৰটো ভাল আৰু বতৰ ইমান প্ৰকোপটো পৰা নাই
কবলৈ গ'লে চাওক এখন গোটেইখন আপোনাৰ ইয়াত আপোনাৰ কি বুলি ক'ম নামুক সাপেখাতি বৰুৱা নগৰ পৰা আদি গোটেই বস্তু মানে আপোনাৰ জেগা ঠাইবোৰ জিলিকি পৰিছে আপোনাৰ বুঢ়ী নদী আৰু কিনাৰতে আপোনাৰ এখন বুঢ়ীদিহিং নদী বুলি কয় এখন মানে আপোনাৰ যেতিয়া আমাৰ চাউলুং চুকাফা ইয়ালৈ আহিছিলে প্ৰথম যেতিয়া অস্থায়ী ৰাজধানী নিৰ্মাণ কৰিছিলে তেওঁলোকো সকলো চাই চিতি আৰু পৰিৱেশ লৈ চাই চিতিহে তেওঁলোকে ইয়াত স্থাপন কৰিছিলে অস্থায়ীভাৱে তাৰপিছতে তেওঁলোকে চিফ্ট কৰিলে লগে লগে সঁচাকৈ মন আৰু যোনে যোনে অহা নাই আহিব কৰিব আৰু এই ইউটিউবৰ যোগেদি আপোনালোকক আহ্বান জনাইছোঁ যদি কোনোবা ইয়ালৈ না আহা আপোনালোকে আহক আহি এই মনোমোহা কৰিব ইয়াত আৰু বহুতো ঠাই আছে চাবলৈ পাব আপোনালোকে আৰু যথেষ্ট মানে আপোনাৰ হাবি আছে ইয়াত চাৰিওফালে বাগান গছ গছনি মানে সৌন্দৰ্য ভৰপূৰ আৰু আপোনালোকে যদি মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব জয় অসম।